গাইছ আজি আমি কথা পাতিম এইটো ভিডিঅ'ত কেনেকৈ আপুনি কৃষ্ণ মধ্যখন দেখুৱাই বৰ্ডত আপুনি এপ্লাই কৰিব পাৰে, মানে আপোনাৰ গ্ৰেজুৱেট মানে আণ্ডাৰ গ্ৰেজুৱেট বি এ বা বি কম বা মাষ্টাৰ ডিগ্ৰী মানে যিটো পি জি কোৰ্চ হয়, তো যিকোনো আপুনি এপ্লাই কেনেকৈ কৰিব পাৰে এইটো ভিডিঅ'ত মই চিম্পলি আপোনালোকক মানে ৰেজিষ্ট্ৰেশ্যনটো দেখুৱাই দিম। ৰেজিষ্ট্ৰেশ্যনৰ পিছত চিম্পলি আপোনালোকৰ যিখিনি জেনেৰেল মানে এড্ৰেছ আৰু ডকুমেণ্টছ সেইখিনিয়ে, বেলেগ একো নাই। তাতে কিবাও যদি সুধিবলগীয়া থাকে আপোনালোকে মোক সুধিলে হ'ল। তো প্ৰথমতে ইয়াতে আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেট যিটো কোৰ্চ দেখিবলৈ পাইছে তো ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এনেকৈ আপুনি এটা আই ডি ক্ৰিয়েট কৰি লোৱাৰ পিছত আপোনাৰ মোবাইলত মানে কি আহিব, এটা মেছেজ আহিব য'ত আপোনাৰ মোবাইল নাম্বাৰটো, ইউজাৰ নেম আৰু পাছৱৰ্ড এটা মানে সিহঁতে পঠাই দিব। তো চিম্পলি এইখিনি নামটো, মোবাইল নাম্বাৰ, হোৱাটছআপ নাম্বাৰ, ইমেইল এড্ৰেছটো কাৰেক্টকৈ দিব, কিবা ভুল হ'লে আপোনালোকে যাতে ফৰগেট কৰিব পাৰে। তো চিম্পলি এইখিনি কেপচাৰ কৰক এণ্ড ৰেজিষ্টাৰ হোৱাৰ পিছত আপুনি লগ ইন হৈ পেলাই আপোনাৰ একদম একেবাৰে সহজ আপোনালোকে নিজে কৰিব পাৰিব। ইমান বেছি ডিটেইলছত মই আৰু বুজাই নাথাকোঁ আৰু ভিডিঅ'টো দেখিবলৈ নকৰোঁ। ঠিক তেনেকৈ ইয়াত যেনেকৈ মোবাইল নাম্বাৰ পাছৱৰ্ডটো মেছেজত দি পঠায়, তো মই দেখুৱাই দিছোঁ এবাৰ। তো ইয়াত যিটো দেখিছে ইউজাৰ আই ডি, মোৰ মোবাইল নাম্বাৰটো আৰু লগতে পাছৱৰ্ড এটা অফিচৰ ফালৰ পৰা পঠাই দিছে। চ' এইখিনিয়ে। ইয়াৰ পিছত আপোনালোকে এপ্লাইটো চিম্পলি আপোনাৰ লাগিব পাছপৰ্ট ফটো এখন লাগিব, ছিগনেচাৰ, মাৰ্কশ্বিট আৰু আপোনাৰ আধাৰ কাৰ্ড বা পেন কাৰ্ড মানে আই ডি প্ৰুফ এটা লাগে। তো এইখিনি আপুনি এনেকৈ এপ্লাই কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিলে। চ' থেংক ইউ ছ' মাছ। Yeah.